এই কি খবৰ বাৰু আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। মই এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ মই পটলৰ এটি সৎ লগা ৰেচিপি। এই পটলখিনি উলিয়াই ল'লোঁ। এতিয়া ধুই মেলি এইখিনি কাটি লওঁ। সেয়া পটলখিনি কাটি মেলি হৈ গ'ল। তেলখিনি গৰম হোৱাৰ পাছতে মই জিৰা অকণমান দি লৈছোঁ। নহৰু কেইফোটা গোটাই গোটাই দি দিছোঁ ইয়াত। পিঁয়াজ এটা কাটি লৈছিলোঁ, পিঁয়াজখিনিও দি লৈছোঁ ইয়াত। পিঁয়াজখিনি এতিয়া মই ৰঙচুৱাকৈ অকণমানতে ভাজি ল'ম। কেঁচা জলকীয়া এটা টুকুৰা টুকুৰকৈ কাটি লৈছিলোঁ, সেইখিনিও দি দিছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই কাটি লোৱা পটলখিনিও দি লৈছোঁ। প্লেটখনতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ আৰু চব্জি মছলা অকণমান উলিয়াই লৈছিলোঁ। সেইখিনি মই পটলখিনিতে ঢালি দিছোঁ। মছলাখিনি দিয়াৰ পাছতে মই হেতাখন দি ভালদৰে এইখিনি মিহলাই লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই কেপচিকাম এডোখৰ কাটি লৈছোঁ। কেপচিকামখিনিও মই পটলতে দি লৈছোঁ। এইখিনি হৈ গৈছে। এতিয়া মই ধনিয়া অকণমান কাটি লৈছোঁ, ধনিয়াখিনি দি দিছোঁ। ধনিয়াখিনি দিয়াৰ পাছত আৰু অকণমান দেৰি ভাজি লৈছিলোঁ আৰু এয়া হৈ গ'ল। যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।